ছাত্রছাত্রী সকল আজির ভিডিওটির উদ্দেশ্য হল তোমালোকক পরীক্ষার শুভেচ্ছা দিবর কারণে আজির এই ভিডিওটি তোমালোকৰ লগত কোন ধরনের কোয়েশ্চন আমি ডিসকাশ নকরো নেক্সট ভিডিওত ডিসকাশ করিম তোমালোকে হয়তো ভাবিব পারা সারে হয়তো পাহরিলে নেকি আমার পরীক্ষা ওসর সাপিল কিন্তু নাই সেই কারণে মই আজি এই ভিডিওটি বনালো মই অল্প ব্যস্ত আছিল নাই মোক ক্ষমা করে দিবা তোমালোক সকল ছাত্রছাত্রীরে মই কমেন্ট বিলাক চাই আছো মই ভিডিও আপলোড করব পড়া নাই কারণ তোমালোকে জানাই নিশ্চয় মই এজন শিক্ষক আৰু মই অন্যান্য কামত ব্যস্ত হৈ আছো সামাজিক কামৰ লগতো জড়িত হৈ আছো কিন্তু তোমালোকক আজিৰ এই ভিডিঅটিৰ জৰিয়তে মই তোমালোক সকলোকে তোমালোকৰ পৰীক্ষাৰ বাবে এই ভিডিঅটিৰ জৰিয়তে তোমালোক সকলো মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰী কে মই শুভেচ্ছা জনালো এই ভিডিঅটিৰ মাধ্যমেৰে তথা মোৰ আশীৰ্বাদ থাকিল মই অন্তৰৰ পৰা আশীৰ্বাদ দিছো তোমালোকক মই ঈশ্বৰক সদায় প্ৰাৰ্থনা কৰিছোঁ তোমালোকে যাতে হাই স্কুল হাই মাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত ভালদৰে ফলাফল দেখুৱাব পাৰা মানে ভাল ৰিজাল্ট এটা কৰিব পাৰা তাৰ বাবে মই সদায় তোমালোকৰ কাৰণে প্ৰাৰ্থনা কৰি আছোঁ ফোন কৰিছোঁ আশা ৰাখিছোঁ তোমালোকে ভালকৈ লিখিবা অহাকালি ইংৰাজী আছে তোমালোকক আশীৰ্বাদ কৰিছোঁ যাতে তোমালোকৰ পৰীক্ষা ভাল হয় তোমালোকক মই আজিৰ এই ভিডিঅ'টিত বিশেষ একো নকওঁ কিছুমান কথা কম তোমালোকে ভিডিঅ'টি স্কিপ নকৰি আজি শেষলৈ চোৱা তোমালোকক মই ক'বলৈ বিচাৰিছোঁ তোমালোকে পৰীক্ষা হলত কালি যাবা বহুত ল'ৰা ছোৱালীয়ে কি কৰে ৰাতিপুৱাৰ সময়ত এতিয়াতো কিছুমান ল'ৰা ছোৱালীয়ে পৰীক্ষাৰ আগৰ পৰা ৰাতিপুৱা কি কৰে উঠিব নোৱাৰে হয়নে নহয় আমি দেখা পাইছোঁ বহুতখিনি ছাত্ৰ ছাত্ৰী আছে ৰাতিপুৱা উঠিব নোৱাৰে তোমালোকে কাইলৈ একেবাৰে মই বেছি টাইম নকওঁ 5টা বা 4টা বজাত ৰাতিপুৱা উঠিবাই ৰাতিপুৱা উঠি মুখ হাত ধুই ভগৱানৰ নাম ল'বা প্ৰথমতে ভগৱানক নাম ল'বা তাৰপিছত তোমালোকে গা পা ধুবা সোনকালে গা পা ধুবা ধুই তোমালোকে কি কৰিবা মা দেউতাক প্ৰথমতে সেৱা ল'বা মা দেউতা বা তোমালোকৰ আইতা পেহা পেহী যদি ঘৰত আহিছে তেওঁলোকৰ আশীৰ্বাদ লোৱা সেৱা ল'বা প্ৰত্যেককে কৈছোঁ সেৱা ল'বাই কিন্তু মই এটাক ধৰি কোৱা নাই সকলো ধৰ্মৰে ছাত্ৰ ছাত্ৰীকে কৈছোঁ যে তোমালোকে ৰাতিপুৱা উঠিয়ে এইখিনি কৰিবা তাৰপিছত মা দেউতাক সেৱা কৰিবা আইতাক সেৱা কৰিবা যদি পেহা পেহী মামা দাদা কোনোবা আছে বা খুৰা খুৰী যদি ঘৰত আহিছে খবৰ ল'বা বা মাহী আহিছে তোমালোকে সেৱা ল'বা আশীৰ্বাদ কৰিবা তাৰপিছত তোমালোকে কিন্তু পৰীক্ষা হলত যেতিয়া যাবা একেবাৰে মটিভেট হৈ যাবা একো চিন্তা কৰিব নালাগে বেপাৰ একদম সহজ হ'ব কোনোদিনে মেট্ৰিকৰ পৰা ইংৰাজী পেপাৰ টান নহয় গোটেই সহজেই তোমালোকে পঢ়িছা হয়নে নহয় যিখিনি পঢ়িছা তাৰ ভিতৰতে আহিব একো চিন্তা কৰাৰ দৰকাৰ নাই বিন্দাস তোমালোকে আৰামত যাবা গান শুনি যাবা দৰকাৰ হ'লে মটিভেশ্যনেল ছং শুনি তোমালোকে পৰীক্ষা হলত যাবা তাতে নাৰ্ভাছ নহ'বা যাতে যায় একেবাৰে এই কি লিখিম মই এইটো পাৰিম নে সেইটো পাৰিম এইটো এই তেতিয়াহ'লে তোমালোকে চব পাহৰিবা নাৰ্ভাছ নহৰিবা হা চিন্তা নকৰিবা নাৰ্ভাছ নহ'বা টেনশ্যন একেবাৰে নাই ধুনীয়া হ'ব পৰীক্ষা পেপাৰ একেবাৰে সহজ ইংৰাজীৰ পেপাৰ চিন্তা কৰিব নালাগে প্ৰথম পৰীক্ষা তাতে বহুত সহজ হ'ব পেপাৰ গ্ৰামাৰখিনি জানাই তোমালোকে ভইচ চেঞ্জ আহিব এইবিলাক সহজ আহে এটা টান আহে সেইটো টান বুলি নকওঁৱে মই বহুতে কয় এটা টান আহে নেৰেশ্যন এটা টান আহে ভইচ চেঞ্জ কি টান নিয়ম একেই অলপ বেলেগকৈ দিয়ে তোমালোকক চাই আৰু অলপ বেলেগকৈ দিয়ে একো নাই আৰু যদি কোনোবাই ডিমটিভেট কৰি আছে তোমালোকক ঘৰৰে কাষৰ কোনোবাই বা কালি পৰীক্ষা বহুত ল'ৰা ছোৱালীয়ে তোমালোকক মই এটা ছোৱালীৰ কথা ক'ব বিচাৰিছোঁ ছাত্ৰী এজনী আছে আমাৰ কলেজৰে হয় কাষৰ মানে কি কৰিছে তেওঁ এতিয়া পৰীক্ষা নিদিয়ে কালি অহাকালি পৰীক্ষা নিদিয়ে মামাহঁতৰ ঘৰত গুচি গৈছে তেওঁৰ কিয় কিয় গ'ল মই তোমালোকক কৈছোঁ যে কোনোবা এজন খুৰাক নে কোনোবা কাষৰে কি কৈছে বোলে পৰীক্ষা বহুত টান হ'ব কি লিখিবা তুমি ইংৰাজীৰ এই ৰিপৰ্ট আহিব এই ষ্টৰি ৰাইটিং আহিব মেট্ৰিকৰ এইবিলাক টান আছে বাপৰে বাপ বহুত ষ্ট্ৰিক্ট কৰে মানে একেবাৰে নাৰ্ভাছ কৰিছে তোমালোকক মই এতিয়া নাৰ্ভাছ কৰিব বিচৰা নাই সেইবিলাক নাৰ্ভাছ কৰি দিছে কি কৈছে এই বহুত টান হ'ব কিবা কিবি হ'ব এইবিলাক তাই এতিয়া কি হ'ল একেবাৰে মানে চক এটা খালা চক এটা খাই তাই মামাহঁতৰ ঘৰত গুচি গৈছে পৰীক্ষা নিদিয়ে যে দেউতাক এটা কাপতি কৰিছে ময়ো গৈছোঁ মই গৈ বুজাইছোঁ এতিয়া হয়তো কাইলৈ দিব পাৰে পৰীক্ষা তাইক কৈছোঁ চিন্তাৰ কোনো কাৰণ নাই পৰীক্ষা বহুত সহজ হয় তোমালোককো ক'লোঁ পৰীক্ষাৰ শুভেচ্ছা থাকিল আমাৰ আশীৰ্বাদ সদায়ে আছে তোমালোকৰ ওপৰত ভালকৈ লিখিবা ধুনীয়াকৈ
তোমালোকে কি কি ধ্যান রাখিব লাগিব তাতে গৈ তোমালোকে বেছি কথা নকবা কাখৰ লৰ ছলিবিলাকৰ লগত আৰামত বহিবা বা কোনোবা এজন ছাৰ চিনি পাইছা বা চিনাকি হ'ব তোমাৰ কাখৰজন কি পঢ়িছা সুধিবা সুধি তোমালোকৰ চা চিনাকি হৈ ল'বা চাইডত সিমান এটা কথা নকবা পৰীক্ষাৰ লগত বাছ তোমালোকক বহি দিব ধুনীয়াকৈ বহি ল'বা তাৰপিছত যেতিয়া বহীবিলাক দিব তোমালোকক তোমালোকে শিক্ষকে নোকোৱাৰ লগে লগে পটককৈ তোমালোকে নামটো লিখি নিদিবা তাতে বহি যেতিয়া শিক্ষক এজন গাৰ্ডে ভিতৰত আহিব শিক্ষকে হয় তেওঁ গাৰ্ড এজন আহিব আৰু ভয় নাখাবা বোলো কোনোবা দূৰৰ পৰা গাৰ্ড আহিব তোমালোকৰ ওচৰৰে হাইস্কুলৰ আহিব কোনোবা আহিব বা তোমালোকৰ হাইস্কুলৰ টিচাৰখিনি থাকিবই বা কলেজৰ টিচাৰ এজন দুজন আহিবই আহি থাকে একো চিন্তা কৰিব নালাগে তোমালোকৰ কাষত ঘূৰি থাকিব একো নাই একো কাৰা নকৰে ধুনীয়াকৈ লিখি থাকিব পাৰিবা আকৌ ভয় নকৰিবা এইবিলাক একো ভয় কৰাৰ একো কথাই নাহে আহি নপৰে ভয় কৰাৰ ভয় নকৰিবা একেবাৰে ভয় নকৰিবা বহীখন দিলেই গা কপাই নিদিবা পূৰা সাহসত লিখিবা মই পাৰিমেই এনেকুৱা এটা মত ৰাখিব লাগিব হাত দুখন মুঠি মাৰি মোৰ মই পাৰিমেই কিয় নোৱাৰিম কি টান মোৰ কাৰণে চব সহজ এইটো মনোভাৱ ৰাখিব লাগিব এইটো ৰখাৰ লগে লগে তোমালোকৰ কনফিডেঞ্চ লেভেলটো হাই হৈ যাব গম পাইছানে মই পাৰিম পাৰিম পাৰিমেই ইংৰাজী কিয় ধৰিম কি টান মোৰ কাৰণে পাৰিম মোৰ সকলোৰে আশীৰ্বাদ লৈছোঁ মই পাৰিমেই আশীৰ্বাদটো আটাইতকৈ ডাঙৰ বস্তু মই আগৰ ভিডিঅ'বিলাকতো কৈছোঁ তোমালোকক আশীৰ্বাদটো আটাইতকৈ ডাঙৰ বস্তু তোমালোকক বহীটো দিয়াৰ লগে লগে বহুতে কি কৰে মই আগতে কৈছোঁ নাম লিখে তোমালোকে মেট্ৰিকৰ বহীত কেতিয়াও নাম নিলিখিবা প্ৰথমতে কি কি লিখে থাকে চাবা তাতে কি দিছে কিবা ছিৰিয়েল নম্বৰ থাকিব পাৰে বা ৰোল নম্বৰ এই ৰোল নম্বৰটো ধুনীয়াকৈ লিখিবা যা যি হয় চাপ'জ মই এটা উদাহৰণ দিছোঁ B16 এনেকুৱা থাকিব পাৰে চেণ্টাৰ কোড কাৰোবাৰ কাৰোবাৰ 420 424 4439 এনেকুৱা থাকিব পাৰিছে তাৰপিছত নম্বৰৰ জেগাত নম্বৰ ৰোলৰ জেগাত ৰোল আৰু নম্বৰৰ জেগাত নম্বৰটো লিখিবা ঠিক আছে এইখিনি কৰিবা তাৰপিছত শিক্ষকক লগ লগ সুধিবা গাৰ্ডক শিক্ষক লগ লগ সুধিবা যে ছাৰ এইটো ইয়াত কি বহে ছাৰ ইয়াত কি বহাম ধুনীয়াকৈ দেখা দিব কিছুমানে কি কৰে নাৰ্ভাছ হৈ নে টেনশ্যনতে ঢাপ ঢুপ লিখি যায় নাম লিখে তাৰপিছত মানে আকৌ মুচিব লগা হয় কাটিব লগা হয় তেতিয়া অলপ বহীখন চাওঁতে অলপ প্ৰব্লেম পাই দিয়াচোন তোমালোকে ইমান ধুনীয়াকৈ এটা পৰীক্ষা প্ৰথম পৰীক্ষা তাতে ইমান ভুল কৰিব লাগেনে ইমান নাজানে নে ষ্টুডেণ্টজনে ইমান নাজানে ষ্টুডেণ্টজনে ভুলকৈ লিখিছে এনেকুৱা এটা ভাৱ হয় যেতিয়া বোৰ্ডত যাব বহীবিলাক যিজন শিক্ষক চাব তেতিয়া ভাবিব আৰু মেট্ৰিক পৰীক্ষা এইখিনি কথাও নাজানেনে এইখিনি কথা জানিব লাগে সকলোৱে জানে মেট্ৰিক পৰীক্ষাত নিজৰ নাম লিখিব নালাগে ৰোল নম্বৰৰ জেগাত ৰোল নম্বৰ চেণ্টাৰ নম্বৰ জেগাত চেণ্টাৰ নম্বৰ আৰু মই ইয়াতে তোমালোকক ধ্যান ৰাখিব লগা কথা হৈছোঁ এডমিট শুনা পাহৰি নাযাবা এডমিট আজি এতিয়াই বেগত ভৰাই থোৱা এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন এডমিট আৰু ৰেজিষ্ট্ৰেশ্যনখন এতিয়াই তোমালোকে বেগত ভৰাই থোৱা আৰুতো বেলেগ নাই এই দুখন তোমালোকে নিবাই ফটোষ্টেট নিনিবা কিন্তু ফটোষ্টেট নিলে প্ৰব্লেম হ'ব পাৰে এই দুখন তোমালোকে নিবা আৰু কলম পাঁচটামান লৈ যাবা পাঁচটা নহ'লেও দুটা তিনিটা লৈ যাবা যাতে বেলেগক খুদিব নালাগে আৰু ক'লা পেন হ'ব এইবাৰ ব্লেক কালাৰৰ কলম নীলা পেন ভুলতো নিনিবা এতিয়া এটা কৈছোঁ শুনি লোৱা নীলা পেন ভুলতো নিনিবা ক'লা কলম এডমিট আৰু ৰেজিষ্ট্ৰেশ্যন এই দুখন লৈ যাবাই ঠিক আছে তোমালোকে এইখিনি কৰিব পাৰিবা কালি ধুনীয়াকৈ পৰীক্ষা দিয়া ভাল হ'বই ধুনীয়াকৈ এতিয়া আৰু আজি সোনকালে শোৱা আজি বেছি ৰাতিলৈকে নাথাকিবা হা আজি সোনকালে শোৱা শুই যোৱা আৰু তোমালোকে 9:30 বজাতে শুই যোৱা আজি হা কিছুমানৰ 10 বাজে 10:30 শুব পাৰা আজি 9:30 শুই যাবা ঠিক আছে তোমালোকে এইখিনি কৰিব পাৰিবা পৰীক্ষা ভাল হ'ব কালি শুভেচ্ছা থাকিল আমাৰ তৰফৰ পৰা আৰু সদায় আছে আশীৰ্বাদটো সদায় আছে আমাৰ তৰফৰ পৰা ঠিক আছে বেষ্ট অফ লাক থেংক ইউ